নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই অন্য এবিধ ফেনি পিঠালৈ আহিছোঁ। এবিধ পিঠা বৰা চাউলৰ গুড়ি আৰু মিঠৈ দি গুড় দি বনোৱা হৈছে, খাবলৈ খুব ভাল হয়। মোৰ আগতেও এবিধ ফেনি পিঠা ৰেচিপি মই দি থৈছিলোঁ, আপোনালোকে ভালো পাইছিল চাইছিলোঁ। যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত তাৰ লিংকটো দি থ'ম, চাবচোন। এতিয়া আহকচোন মই কেনেকৈ বনাইছোঁ এই ৰেচিপিটো চাওঁ। এই পিঠাবিধ বনাবলৈ বহুত বস্তু প্ৰয়োজন নাই। এইখিনি মই বৰা চাউল লৈছিলোঁ, বৰা চাউলৰ গুড়ি। বৰা চাউল 4 ঘণ্টা তিয়াই পেলাই মিক্সিত খুন্দি লৈছিলোঁ এইখিনি বৰা চাউলৰ গুড়ি। আৰু এইখিনি গুড় লৈছোঁ, গুড় এবাটি লৈছোঁ। আৰু ফ্লেভাৰৰ কাৰণে মই এইখিনি অলপ কমলাৰ বাকলি গুড়ি কৰি থৈছিলোঁ শুকুৱাই পেলাই, সেইখিনি লৈছোঁ। এইকেইটা বস্তু দি হয়। আৰু ভাজিবৰ কাৰণে তেল লাগিব। এইকেইটা বস্তু দি আমি এই পিঠাবিধ বনাব পাৰিম। এতিয়া মই গেছৰ ওপৰত অকণমান পানী উঠাই দিছোঁ আৰু এই পানীখিনিতে গুড়খিনি দি দিম। গুড়খিনি দি পেলাই অলপ গলিব দিম, লৰাই থাকিম গলি যাবলৈ। খুব বেছি পগাই নেপেলাওঁ, অলপ গলিলে তাৰপিছত এইখিনি দি পিঠাগুড়িখিনি মাৰি ল'ম। 2-3 মিনিট সময় পগোৱাৰ পাছত মোৰ এয়া মিঠৈখিনি পগোৱা হৈ গ'ল। অলপ ঠাণ্ডা হ'ব দিম আৰু আমি এখন চাকনি দি চাকি ল'ম। গুড়ত কিবা লেতেৰা থাকিব পাৰে, সেইকাৰণে চাকি ল'ম। এতিয়া পিঠাগুড়িখিনিত মই কমলাৰ বাকলি অলপ দি দিলোঁ, গুড়িখিনি দি পেলাই ভালকৈ মিলাই ল'লোঁ। লৈ পেলাই ইয়াতে অলপ অলপ গুড়ৰ পানী দি পেলাই আটা মৰা নিচিনা মাৰি ল'ম। এনেকে আটা মৰা নিচিনাকৈ মাৰি থাকিম। এয়া চাওকচোন, এনেকে মই এটা ডো বনাই ললো, আটা মৰা নিচিনা মাৰি ললো। আৰু অলপ ঢিলা হৈ যোৱাৰ কাৰণে মই অকণমান ময়দা ইয়াতে মিক্স কৰি ললো। আৰু ইয়াত এটা এটা এনেকে বল বনাই ল'ম। এতিয়া মেণ্টু মেণ্টু বল বনাই বেলিবৰ কাৰণে ৰেডি কৰি ল'ম। এতিয়া মই বৰা চাউলখিনি আঠাৰ কাৰণে ইয়াতে অকণমান ময়দা লগাই লৈ পেলাই বেলনাখনত পুৰি নিচিনাকৈ বেলি বেলি ল'ম। এতিয়া ইমানখন ইমানখন বেলি বেলি ল'ম। এনেকৈ এতিয়া গোটেইবিলাক বনাই ল'ম। এয়া চাওকচোন, মই এয়া গোল গোলকৈ বেলি ল'লোঁ এইখিনি, আৰু এইখিনি মই কুঁহিয়াকৈ কাটি ল'লোঁ। দুটা চেপত বনাই ললোঁ। এতিয়া এইখিনি আমি ভাজিম। তেল গৰম হ'লে তেল গৰম কৰি ললোঁ। লৈ পেলাই পিঠাবিলাক ভাজি ল'ম। এতিয়া পুৰি নিচিনাকৈ চববিলাক ভাজি ল'ম। মই জুইটো কম কৰি দিছোঁ, তেতিয়া ভিতৰৰ পৰা ধুনীয়াকৈ হৈ আহিব। এনেকৈ এতিয়া গোটেইবিলাক আমি ভাজি ল'ম। সেয়া চাওকচোন, মই গোটেই পিঠাখিনি ভাজি ললোঁ। এই পিঠাটো খাবলৈ খুব সোৱাদ হয়। আৰু এই পিঠাটো বিশেষত্ব হ'ল, ইয়াত কেইবাদিনলৈ থৈ পেলাই খাব পাৰি। আৰু যদি টান হৈ যায় পিছত শুকান কেৰাহী এখন পাতি পেলাই, তাৱা বা কেৰাহী এখন গেছৰ ওপৰত পাতি অকণমান গৰম কৰি দিলে আকৌ কোমল হৈ যায়, খাবলৈ খুব ভাল হয়। মোৰ এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল জনাব। আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।